अरे नटासा देखो। पापा बेटा। पापा सुना मैं काकलो आहिसु काक मानव नटासा I'm sorry, but तुम जानो को काम करो बोलो ऐसा तेरे बिखरे तुम जाना नहीं। जानू। ना जान। तुम ही मात्रों तेरे बाइजिक इनोसेंट रूप तो है देखते हैं। भीतरी तेरे कि मन वायलेंट हो पड़े, ये बिखरे तुम्हें एको ना जाना। अरु जाने बानो क्या ने कोई? काली पड़ो ही ऐसा है। तेरे कि मन और लाइफ बर्बाद कर दिले, ये बिखरे मैं तुम्हें कहूँ। Mind your language, Mr. Bidut. More life out interfere करी बोलो नहीं बो। मानव मोर बिजनेस पार्टनर डेट्स इट तेर पर्सनल लाइफर विषय जानिबले मोर एको इंटरेस्ट नाय प्लीज यू माइंड योर ओन बिजनेस क्यों मुख जानिबले नि दिए सकलो কথা কিমান পার্সোনাল পার্সোনাল কই থাকিব মুরু তো জানিবলে মন যায় কিয় মুখ কব নোৱাৰে দিনে ৰাতি একেটা ঘৰতে একেলগে থাকি মানু এনেকে থাকিব পাৰে নেকি আপুনি মোৰ মনটো কিয় বুজিবলৈ চেষ্টা কৰা নাই নিজকে আৰু কিমান কষ্ট দিব আপুনি কষ্টত থকাটো মই নিবিচাৰোঁ প্লিজ কওক আপুনি আজি আপোনাৰ মনৰ কথা ইমান দিনে মোৰ পৰা লুকুৱাই ৰখা সকলো কথা মোক কওক মই জানিব বিচাৰোঁ মানুহক জিয়াই থাকিবলৈ টকা পইচা নালাগে শান্তি লাগে মৰম লাগে কিমান আৰু হেৰুৱাম সৰুতে মাক হেৰুৱালো তাৰপাছত পিতাক সুদীপ্তক কিন্তু এতিয়া আৰু কাৰোবাক হেৰুৱাৰ সাহস মোৰ নাই মানব মই আপোনাক হেৰুৱাব নোখোজো আপোনাক হেৰুৱাব নোখোজো ইয়াত পোৱা বা হেৰুৱাৰ কথা অহা নাই এইবোৰ মোৰ শত্ৰু সিহঁতে আপোনাক একো ক্ষতি কৰিব নোৱাৰে মিছাতে আপোনাক এইবোৰত টানি আনি মই দুৰ্বল হ'ব বিচৰা নাই আমি ইজনে সিজনক সাহস দিব লাগিব ইজনে সিজনক যদি দুৰ্বল বুলি ভাবোঁ বাহিৰৰ মানুহবোৰে সুবিধা পাব সেইকাৰণে ময়ো ভাবোঁ ময়ো কিছুমান কথা জনাটো দৰকাৰ ভিনদেউয়ে ফোন কৰিছিল মোক গুলিয়াই মাৰিব বোলে কাম কৰিবলৈ মন নাযায় হৈছে এনেকৈ হলে মোৰ কোম্পানীটো বৰবাদ হৈ যাব ৰাহুলৰ কামবোৰ মোৰ পছন্দ নোহোৱা হৈছে অফিচৰ এই কথাবোৰ ঘৰতো ক'ব নোৱাৰি মাধুৰীয়ে সকলো কথাৰে এটা বেলেগ মিনিং উলিয়াই লয় মই নিজেই কিবা এটা কৰিব লাগিব নহ'লে কথাবোৰ বেছি বেয়ালৈ গতি কৰিছে বিনা কাৰণত প্ৰতিটো কথাতে মানৱক দুখ দিয়াটো মই নিবিচাৰোঁ কাৰণ মই জানো মোৰ বিশ্বাস মানৱ কেতিয়াও দুখী হ'ব নোৱাৰে
শেষ মুহূর্তত হলেও প্রকৃত সত্যটো মই ফাদিল কৰিহে। মোক দম দিছে, মোক নিজৰ একো এটা অকাত নাই, চালান মোক কথা ক'বলৈ আহে। সি পাহৰি গৈছে তাৰ বায়েক এতিয়াও মোৰ লগত আছে। বাহিৰত মুখ উলিয়াব নোৱাৰা অৱস্থা, এটা পৰিয়াল ধ্বংস কৰি দিয়াৰ পিছতো তাৰ তেল কমা নাই। তই মোক জোকাই ভাল কাম নকৰিলি মানৱ, ভাল কোৱা। সৰি দাদা, আপোনাক ডিষ্টাৰ্ব দিলোঁ, কিন্তু আপোনাৰ লগত মোৰ কথা আছে। কি কথা? মোৰ অলপো সহ্য হোৱা নাই। ই মানৱে মোক চেলেঞ্জ কৰিছে নেকি? আৰে সি কি পাহৰি গ'ল নেকি? তুমি বেছি উত্তেজিত হৈছা বিদ্যুৎ, কুল ডাউন কুল ডাউন। নাই দাদা, মই মনে মনে নাথাকোঁ। আৰে সি মোক দম দিয়াৰ সাহস ক'ত পালে? ছিৰিয়াছলি দাদা, আই উইল কিল হিম। এনে ভুল নকৰিবা বিদ্যুৎ, নাতাশা এতিয়া তাৰ ফ্ৰেণ্ড, সেই কথা তুমি পাহৰি নাযাবা। আৰু মোৰ ছোৱালীয়ে যদি তোমাক চাৰ্জ কৰে তেতিয়াতো জানাই তোমাৰ কি অৱস্থা হ'ব পাৰে। জানো, সেই বুলি সি মোক দম দিলে মইতো মনে মনে বহি নাথাকোঁ। থাকিব লাগিব, কিন্তু কোনো কিন্তু নাই। চোৱা, মই গৈ সকলো ঠিক কৰিম। তুমি মন কৰিবা যাতে নাতাশাই মনত অকণো দুখ নাপায়, নহ'লে বিপদ কিন্তু তোমাৰেই। একো এটা কৰিব নোৱাৰা হলো, চব নিজৰ নিজৰ স্বাৰ্থক লৈ ব্যস্ত। এই বিদ্যুৎ, মই বুজি পাই গ'লো, ইয়াত নিজৰ কথা নিজেই ভাবিব লাগিব। সিহঁতৰ পল্লত পৰি মইতো সৰু হ'ব নোৱাৰো, দৰকাৰ হ'লে কাকোৱে মাফ নকৰোঁ, ইয়াক ধ্বংস কৰিহে এৰিম। মা, মা, কি হ'ল, কিয় ইমান চিঞৰি আছ? দেউতাক অফিচলৈ যাবলৈ কোনে কৈছিল? কোনোবাই ক'ব লাগে নেকি, নিজে কৈছে। কিন্তু মই মানা কৰা নাছিলো জানো? মানা কৰিলে শুনিবওতো লাগিব। তুমিওতো বাধা দিব পাৰিলাহেঁতেন। সেইবোৰ কথা মোক নকবি। কিয়? কাৰণ দেউতাৰে মোৰ কথা নুশুনে। নুশুনিলে কেনেকৈ হ'ব মা? কেনেকৈ হ'ব সেইটো তই দেউতাৰকে সুধিবি। মা, দেউতা এনেকৈ সদায় অফিচলৈ গৈ থাকিলে কি হ'ব জানা? আমাৰ অফিচটো মানৱৰ হাতলৈ যাব। জানো কি, যদি জানা তেনেহ'লে মনে মনে আছা কিয়? কাৰণ দেউতাৰক কোৱা মানে কাজিয়াৰ বাহিৰে আন একো। কিন্তু তুমিয়ে দেখোন কৈছিলা, দেউতাক মৰমেৰে বুজালে বুজি পাব। সেইটো কাম তয়ে নকৰিলি কিয়? লাভ নাই ৰাহুল, দেউতাৰক বুজাবলৈ বহুত চেষ্টা কৰিছিলোঁ। কিছুমান মানুহক মৰমেৰে বুজাব পাৰি, দেউতাৰকো পাৰিছিলোঁ, কিন্তু এই মানৱ আহি সকলো শেষ কৰি দিলে। তুমি ঠিকেই কৈছা, দেউতাই লাহে লাহে মোৰ কথাবোৰ বুজিবলৈ চেষ্টা কৰিছিল, কিন্তু যিদিনাৰ পৰা মানৱক লগ পাইছে সেইদিনাৰ পৰা তেওঁ মানুহটো টোটেলি চেঞ্জ হৈ গৈছে। সি নিশ্চয় আমাৰ কথা কিবা কৈছে, নহ'লে দেউতাৰে তাক ইমান বিশ্বাসত ল'ব নোৱাৰে। কিন্তু কি কৈছে সি? কি কৈছে তই সেইটো চিন্তা কৰাতকৈ দেউতাৰক যাতে হাত কৰি সি আমাৰ কোম্পানীত সোমাব নোৱাৰে, তই সেই কথাটোতহে গুৰুত্ব দিব লাগে। জানো, কিন্তু দেউতা যদি সদায় অফিচলৈ যায় মই সেইটো অফিচত কেতিয়াও কাম নকৰোঁ। এইবোৰ তই কি কৈছ? অ মা, মই সদায় মোৰ মতে কাম কৰি ভাল পাওঁ। দেউতাৰ অফিচত থাকিলেও তই তোৰ মতে কাম কৰিব পাৰিবি? নোৱাৰি মা, কোৱা আৰু কৰাৰ মাজত বহুত ডিফাৰেঞ্চ আছে। আগতে দাদা থাকোঁতেও কিবা এটা কৰিব ওলালেই মানৱে মাজত মাত মাতেহি, তাৰ কথা শুনি দেউতাই কামটো কৰিবলৈ মানা কৰি দিয়ে,
এতিয়াও সেম কন্ডিশন হি আমাৰ অফিচত নাথাকিলেও দেউতাই দিয়া ইনফৰমেশ্যন মোক কালেক্ট কৰি হি এডভাইস দিবলৈ ল'ব আৰু দেউতাই সেইটোকে শুনি মোক মানা কৰি দিব ইটো নকৰিবি সিটো নকৰিবি দেউতাক অফিচলৈ যাবলৈ তুমি বন্ধ কৰি দিয়া আৰু যদি নোৱাৰা দেউতাকে অফিচটো চলাবলৈ কোৱা সৰি মোক জোৰ নকৰিবা কাইলৈ তোমাক লগ পাম তেতিয়া সকলোখিনি কম প্ৰমিছ